2015ৰ পৰা প্ৰতি বছৰে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস আমি উদযাপন কৰিছোঁ আৰু আজি দৰঙতো আমি দৰং প্ৰশাসনৰ উদ্যোগত খুব সুন্দৰভাৱে যোগা দিৱসৰ আয়োজন হ'ল আৰু আমি খুব ভাল পাইছোঁ যে এই সুন্দৰভাৱে যি প্ৰট'কল যোগা প্ৰট'কল বা যোগা ডে প্ৰট'কল এই প্ৰট'কল অনুসৰি আজি সকলোকে যোগাভ্যাস আৰু প্ৰাণায়ামৰ সুন্দৰ এক কাৰ্যসূচী সকলোৱে অনুভৱ কৰিলে সকলোৱে উপভোগ কৰিলে আৰু মই ভাবোঁ যে এইবাৰৰ যিটো মূল যিটো থিম যোগাৰ যে সেইটো হ'ল যোগা ফৰ ছেল্ফ এণ্ড ছ'চাইটি ব্যক্তিগত জীৱন আৰু সামূহিক জীৱনত যোগাৰ যি প্ৰয়োজনীয়তা যোগাৰ যি মহত্ব সেই মহত্বটোক লৈ এইবাৰ এই থিমটোক লৈ আমি আজি এই যোগা দিৱস উদযাপন কৰিছোঁ সকলোৱে দৈনিক অলপ সময় উলিয়াই নিজৰ জীৱনৰ কাৰণে আৰু সমাজৰ বাবে এটা নিৰোগী সুস্বাস্থ্য জীৱনৰ বাবে শাৰীৰিক মানসিক আধ্যাত্মিক আৰু সকলো ক্ষেত্ৰত নিজকে আগবঢ়াই লৈ যোৱাৰ বাবে নিয়মিত যোগা কৰিবৰ বাবে মই সকলোকে আহ্বান জনাইছোঁ।